টকাই আগবঢ়াইছে অনমোল মেরি, আল্ট্রা লাইট টি টাইম বাইট, নিহার জেসমিন, আমুল দ্য টেস্ট অফ ইন্ডিয়া, ইন্ডিকা ইজি হেয়ার কালার, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, বি ব্লান্ড সেলুন সিক্রেট হেয়ার কালার, ইউ আর শাইনিং আর নেরোলেক সুরক্ষা। হে মরণ নহৈতি এৰি আইছা তই, আকলেখানে কবি লগ ধৰি আছিলো মই। মাননীয়া জেঠী পেহী খিলি ডাঙৰীয়ানী, আমাৰ নাম কবিনা। চব মাজত বেখাৰ জন্মাব আহিছ, কোৱা কোৱা কোৱা। ডিষ্টাৰ্ব হৈ গেলো না, খানা বা চিয়া ৰাতি চব লগ হৈ যাওঁ জ্বলা। খানা যাওঁ জ্বলা, মস্ত জমিব। কুকুৰক বিচনা পাৰি দিলেও কুকুৰ চাইতে শুব, নেজ কেতিয়াও পূৰ্ণ নহয়। খানা খাবলৈ আহিছোঁ ইয়ালে, কাজিয়া কৈ থাকিবলৈ অহা নাই। মোক কাট মাৰি মাৰি কথা কৈ নাথাকিলেই ভাল, কিবা খং উঠিব, ইমান অত্যাচাৰ কৰি থাকিলে চিধা গৈ ঘৰ উঠিমগৈ। মই তাৰে এক পেগ দিম দে, ঐ তোৰ দি এক পেগ দিম দে, এক পেগ ঐ কালি দিম বুলি কৈছিলোঁ ডাঙৰ নাই, সমান সমান ভাগ দি, মোক এই জাকটোত দি। তই সমান সমান কিয় তুমি, একদম সমান সমান ভাগ দি, মোৰ চতলত খানা খাইছা, মই বাকীহে কৈছোঁ গুইলে দিম বাছাত। তুমি দুটা শব্দ উলিয়াই হল, মই তিনিটা কলো, হেপি নিউ ইয়াৰ, তুমি মুঠে দুটা কবা। দুটা দুটাতো চাৰিটা কিয় কবা লাগে, এইকেইদিন জুৰি যাকে লাগ পাই এই পাঁচটা শব্দ চলি থাকিব আৰু। এটাই কব হেপি নিউ ইয়াৰ, হেপি লগ কব থেংক ইউ চেম টু ইউ। ও থ্যাংকু চাম টু, হেতু জানো দক, মই উচ্চারণটো ভালো নাই। হ্যাঁ কি ভালো নাই, ইংরাজির উচ্চারণ হ্যাঁ মানে কতে ভালো নাই তোমার, থ্যাংক ইউ সেম টু এস এনা সুন্দরকে মিলে দিছি, থ্যাংক ইউ সেম টু, থ্যাংক ইউ সেম টু। নিজৰ মামা হে নাই, তোমাৰ জিংকে জয়কান্ত মিমে আছে, হেনাহেন মামা বহুত আছে, হেনাহেন মামাই এই ইংৰাজী ভাষাটো উলিয়াইছিল, ইটা মারা গেল দেচোন গুৱাহাটীত থাকে, মানে আছিল দাসু। আপনি দেখছিল না, হরুতে দুইবার মানাইছিল, ও মদ্দরে চুলি কম আছিল, বা বথৌগা মানুষ আছিল, ইংরাজি উলা মানুষ তো। ও হাই মনটো কিবা দুখ লাগি গেল মামার কথা ভাবি, দুখ নকরিব কি দুখ হা, আর নামান কলি মোর চকুর পানি হলব এটা, ইয়ে ইয়ে মামা নমল্লি আজি, হাই বাদ দে হেগলা কথা, কিবা কবা তুমি, দুখ নকরিব, মাংস রঞ্জা দি ভাত দিম রব, ও রাতের আক কোপা রইছি, মাস্টারটা দেখাই না নাখাই খুঁড়িয়াও রব। কি হব আবেরি তোর লগত, হেই ও দাদা। ও মালতি দেখ আপনি আগে কক, কি আপনি তিনটা কব মই দুটা কম, কি আজি যে কবা লাগে। ও হ্যাপি নিউ ইয়ার, থ্যাংক ইউ সান্তু, ও আপনি কলাক তিনটা মই কলো দুটা, ইংরাজি ভাষা উলিওয়া মানুষ মস্ত চালু আছিল, হয় না দাদা, আমার এখেতর মুমিয়াক আছিল, ইংরাজি ভাষা উলিওয়া মানুষটুয়ে ও চুলি কম থোগা আছিল, আমার এখেতর দরে আছিল দেখাত। ও ইংরাজি উলিওয়া মানুষ, ও মোর মামা সৌরে আছিল দকসুন, মলি দেখা নাই, গুয়াহাটীত আছিল, ইটা নাই মারা গেছি, মই দেখা নাপলো হে, এখেতো খৰুতে বৰ মুখ আছিল বুলিহে। এ ৰাম তুমি বৰ মিছ কৰিলা, এনেকুৱা এজন মানুহক তুমি লগেই নাপালা। মিছে কৰিলোঁ না কিছে কৰিলোঁ কবা নৰো দকচোন দাদা, লগ পালি ভাল পালোঁ ঐ, আমাৰ যদি জয়কান্ত মামাই ইংৰাজী ভাষাটো উলিয়ালাক হৈ মস্তো সুখ পালোঁ হৈ, কুকুৰী কানা মানুহ বুলি কায়ো হাইবা নোলাক হৈ। দুখ নকৰিবা মালতে, কি ঠিক ভোলাৰ ইংৰাজী আৱিষ্কাৰ কৰা মোমায়েকজনক জানোচা, জয়কান্ত মোমায়েও ইংৰাজী আৱিষ্কাৰ কৰাত সহায়ৰ হাত আগবঢ়াইছিল, তেনেকুৱা হ'ব পাৰে।
চান্স আছে নহয় দক হলি গোটাই মামি ফাটা ফাটি লেকচাৰ মাৰি থাকিলে হৈ ও ৰব ৰাতিৰ মাংসৰ জোল আছিলে খাব মাংস আলে আগধানো নাই ও আমাৰ এখেত আৰু কিয় পাদাই জাল মাৰি মাৰি চেকি চেকি খাইছি মাছ বেপাৰী খালো জাল মাৰা দিছি খাব না এ খাম খাম মাংসৰ জোলকণ কিন্তু বৰ সোৱাদৰ হৈছিল দেই আৰু সোৱাদ হলা গৈ ও শিলি গোটাই গড়গড়ে পানী ঢালি দিছি মই কৈ আছো পানী বেছি হ'ব নুশুনলাক মোৰ কথা ও পানী দেই মানি দেই দিছা দিছা শুই যাবা দি নেদলাকহে ৰব মই আকচৰিয়ে দিম হয় একচৰিয়া নালাগে ডাঙৰ বাতি এটাত এবাতি দিলেই মোৰ আৰু বুধাইৰ কাৰণে এনা যোৱা কিহে বন্ধু কি কৰিছি মই মহাভাৰত পঢ়ি আছো পঢ়ক পঢ়ক চব কৰক অ' হেপি নিউ ইয়াৰ থেংক ইউ ছেম টু ইউ বৈশ্বনিক হেপি নিউ ইয়াৰ দিবা যাব না ওৰা তোমাৰ আৰু বেলেগ কথা নাই হা আজি বছৰৰ প্ৰথম দিনটোত বছৰৰ প্ৰথম দিনটোত মোৰ কান্দাওঁতে যাব যোৱা বছৰৰ শেষ দিনটোৰ পৰা কান্দিছো ইটাও কান্দিয়ে আছো কন্দা কাৰণটো কি জানিব পাৰোঁনে মোৰ বন্ধুক পৰ ৰাপি দেউতা বোলে বৈশ্বনীৰ দৰে তিৰি মৰম কৰে নাকান্দি কি হাঁহিম মই তুমি কি তুমিয়ে মোৰ জীৱনৰ এইটোৱে শেষ বছৰ হ'ব আন পাওঁ যোৱাকালি কিন্তু ছাৰ মই এনজয় কৰিলোঁ কি বা এনজয় কৰিলে আমি আটাই মানে সকলোৱে ভেদ ভাৱ পৰিহাৰ কৰি একেলগে এসাঁজ খালোঁ এই ধৰণৰ পৰিৱেশে সম্প্ৰীতি বৃদ্ধি কৰে হয় ভাল হৈছে পিছে নিউ ইয়াৰ বুলি এই ভোলা কেৰাপাই এটোপা খাবলৈ নাপায় বৰ দুখ প্ৰকাশ কৰিছে সেইটো ডাঙৰ কথা নহয় ছাৰ ভোলা কেৰাপা হাফিজ খেলি একেলগে বহি এসাঁজ খাইছে বৰ ভাল লাগিছে ছাৰ সেইফালৰ পৰা চাবলৈ গ'লে এইখন এখন আদৰ্শ গাঁও ছাৰ হয় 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 ছাৰ প্ৰেমলতা আপুনি মিলি এসাঁজ খাইছে সেইটো সেইটো সৰু কথা হোৱা নাই ছাৰ এইবোৰে আচলতে পিকনিকৰ কাৰণে উত্তম ঠাই ছাৰ মিলাপ্ৰীতি সম্প্ৰীতি এৰেঞ্জ কৰক কি ছাৰ পিকনিক পিকনিক এৰেঞ্জ কৰক সিহঁতে নোৱাৰিব ছাৰ বহুত খৰচ হ'ব নহয় আৰু মোৰো সিমান সম্বল নাই দিয়কচোন ছাৰ হেৰি দৰমহা বাঢ়িছে মই খৰচ কৰিম দিয়ক আপুনি এৰেঞ্জত লাগি যাওক আপুনি অঁ মই ছিংগল মানুহ কি চিন্তা কৰিম এৰেঞ্জ কৰক সম্প্ৰীতিৰ দৰকাৰ প্ৰেমলতাক কম নে ছাৰ প্ৰেমলতা ফেক্টৰ নহয় আপুনি এৰেঞ্জ কৰক অঁ ক'ব তাইকো ক'ব আপুনি এৰেঞ্জত লাগি যাওক এ এতিয়াৰ পৰা লাগি গ'লোঁ আৰু ছাৰ আপুনি একদম টেনচন নল'ব ছাৰ ও হেল্ল' প্ৰেম বাই হেপী নিউ ইয়াৰ থেংক ইউ ছেম টু ইউ পিছে আজি দেখোন বৰ ফূৰ্তি আছ তই ফূৰ্তি অনুভৱৰ কথা বিৰাট আনন্দ উপভোগ্য কৰিছোঁ আকৌ আহ্বায়কৰ দায়িত্ব লাভ কৰিছোঁ অ কি আহ্বায়ক মিষ্টাৰ চুতীয়া ডাঙৰীয়াই ফোন কৰি খবৰ দিলে আৰু আহ্বায়কৰ দায়িত্ব অৰ্পণ কৰিছে কিহ আহ্বায়ক আমাৰ পিকনিক হ'ব অ পিকনিক যোৱাকালিৰ খানাৰ ষ্টাফটোৰ মাজতে হ'ব যা সঁচা হা ইমান টকা খৰচ কৰি কোনা পিকনিক যাব নেযাওঁ খৰচো চিন্তা নাই দৰমহা বাঢ়িছে চব হেডছাৰে খৰচ কৰিব বোলে হা টকা বেছি হ'লে তেলখিনি বালি ঢালক মোৰ কি আহে যায় তুমি তাৰ মানে নাযাও যাম নিজৰ খৰচ নিজে বহন কৰিম বহ চব যদি জানাই মোক কিয় এনেকৈ কামুৰি আছা জ্বলোৱে মই যেনকে কেৰপা ভিন্দুৰ লগত বিয়া হ'ম বুলি আপুনি জ্বলছিল ঠিক সেনকে ময়ো জ্বলো অ দাদা কক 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 হে কি হে বৌ তোমাৰ লগত ক কৈ কৈছো ৰবা দাদাৰ লগতে কৰা নাই নিয়মটো কৰি দাদাৰ লগতো কৰো কি ক'লে কক একবাৰ আপুনি কয়েই নাই কি ক'ব লাগে যোৱাকালি গোটেই মাংসৰ জোলখান আকাঠো বনিছিল হলিও সদ হৈছিল পাঠাৰ মাংসৰ জোল সদ হয়ে মই বেছি খোৱা নাই ৰমাই পেচাত থকা মানুহ না ইটা অলপ পুৱা নাওমান খাব পাৰিম ৰ খাবা দে কমকৈ খাবা আইপনা কি আইপনা দিব্যাও আইপ ইমান জোল ৰৈছি ৰচিতো টুকুৰা এটাও নাই মুঠে নাই নাইতো
বৌ কৈছি নহয় দাদা আৰু গেৰপাদাই বোলে জাল মাৰি মাৰি খাইছি। বেছি জোল ৰৈছি যদি হেডমাষ্টৰ প্ৰেমলতা আৰু হাফিজাটো অলপ অলপ দিবা পাল্লা হৈ দে। এ নৰেদা দিবা সুধা জোল আকলাই জোল মাখা দিবা নৰিও তো মই আহুদা কওক যা তই চব খানা খাই খাই গুচি গেল বৌ আৰু মই ইতা বাচানৰ লেথ্ৰিগিলা মাৰিব লাগিব গাড়ী শুৱাতুইটো হাঁহি আহিয়ে সময়গিলা কটাব কোনি জয়া হা জয়াৰ কথা কৈছো কেনে হৈছিল দিয়ক খানা ভালে হৈছি দা মঙা কম জোল বেছি মই কওঁ হ'ব আপোনাৰ আহাৰ মালতী পানী দেই মেনি দিয়ে যি হল হল দে পিকনিকৰ দিনা পানী কমকৈ দিবা কিহৰ পিকনিক হে অতো নাই খবৰ পোৱাই নাই দুই একদিনতে পিকনিক এটা হ'বতো মজা লাগিব দিয়ক কওক যাব মজা লাগিব দিয়ক আমাৰ নহ'ব দিয়ক যাৱা কম খৰচ হ'ব খৰচটো যদি মই যাওঁ কিয় হোৱা আপোনাৰ আৰু মোক লগি ইমান মায়া জন্মিল না আপনাৰ মহিমা বুজবাই নৰি দিয়ক আজি গুইলাবা আহে কালি আৰু আপোন হবা আহে এই সেইগিলা কথা নকপাৰ আমি যিমানে কাইজা নকৰোঁ দিয়া আমি চব ভাই ভাই এই আকলা আকলি চাহ খাই আছ কিবা য মোক এক কাপ চাহ দে এখনি দিম ৰ'ব বহক অ' হেল্ল' হেপি নিউ ইয়াৰ নৱবৰ্ষৰ শুভেচ্ছা জনালো হক থেংক ইউ সেম টু ইউ তোমালৈ শুভেচ্ছা থাকিল বাৰু কোৱা পিকনিক সঁচাই হ'ব না ভিজাল ধৰিছে আবাইকা হৈ নহ'লে লজ্জা নত একো লজ্জা নত হ'বই নালাগে পিকনিক যে হ'ব 112% চিয়'ৰ অ কি হে মাষ্টৰ অ পেহী ক'ৰ পৰা আহিলে গংগে তাকে যাই এ চামো দাদে গংগে যি তাহা তাকে যাই নাওমেন কুহি হফিয়া মই ৰখালো ৰবা কিয় পেহী খানাত গোটেই শুকনা জালাৰ গুড়া মাছি হেন পাওঁ পেট বুঢ়া হৈছে আজি এ ৰ তোক এটা কথা সুধো বুঢ়া পাবি নেকিয়ে সুধা কিয় বুঢ়া পামা তাতে আৰু আজি বছৰৰ পহিলা দিন তুমি আৰু বুঢ়া পাবা নেকি হে এ বুঢ়া পালিও পালি যা পেটো চলি হেন চলি সুধাটো সুধিম দৌজি এনকে মিলা মিছা কৰছা বিয়া হবি নাকি ও লাজ করবা নাঙ্গে মই সুধা নাই জানছা মাই সিদিনা পিতা হুঁচছিল কি হুঁচছিল দো দেখুন মিলা মিশা করে কি ভাব কি কথা মাইক দেখুন মই কৈছো হক আমি দুয়ো সাহিত্য অনুরাগী হওয়া হেতুকে হেৰি মই গৈ থাকো নাকি ও যাও দে বাপু দই বিয়া হলি ভাল হব যাও আপি আমার মুগর গাজি হে আপি আহো আমাই তো আটাকে যাও মোক বয়া পাইছে নিশ্চয় পাম কথা নাই বতৰা নাই মিছেছ বৈশ্যৰ কথা কৈ থাকিলে তাকো ইমান বেয়াকৈ কিয় বেয়া নাপাম বয়াক ভাল বুলি কওঁ কিন্তু বেলেগৰ ক্ষেত্ৰত কি নাজানো মোৰ ক্ষেত্ৰত কিন্তু মই মিছেছ বৈশ্যক একো বেয়া পোৱা নাই গিৰিয়েকটোৱে ইমান দূৰত চাকৰি কৰে এমাদিমা ল'ৰা ছোৱালীহালৰ সৈতে ধুনীয়াকৈ সংসাৰখন কৰি আছে বেয়া পাবলগীয়া মোৰ একো নাই আচলতে আপুনি বহুত ভাল মানুহ সেই কোনটাৰে আপুনি বেলেগৰ বয়াটো দেখা নাপয় জানে না চব যদি জানাই মোক কিয় এনেকৈ কামুৰি আছা জ্বলোৱে মই যেনকে কেৰপা ভিন্দৰ লগত বিয়া হ'ম বুলি আপুনি জ্বলছিল ঠিক সেনকে ময়ো জ্বলো অ দাদা কক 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 হে কি হে বৌ তোমাৰ লগত কোৱা কৈ কৈছো ৰবা দাদাৰ লগতে কৰা নাই নিয়মটো কৰি দাদাৰ লগতো কৰো কি ক'লে কক একবাৰ আপুনি কয়ে নাই কি ক'ব লাগে হেপী টু যি কোৱে হেপী নিউ ইয়ে থেংক ইউ চাম টু আপুনি তিনিটা ক'লাক মই দুটা ক'লো হাজাৰক মামা সৰুৰ ভাষা না পিকনিক
কি একদিনা মানুষ ব্যবহার করা দে স্যার আপনি হই নাপে দক এই কানতলিয়া সর খাবি ও স্যার স্যার হে ও স্যার কি হলো ইমান টেটুপালি আইছ যে জক ব্যাংকক জক স্যার কিয় সব স্কুল বাতি বন্ধু কালি হয়ে গেল দক কি পিকনিক হে স্যার গাড়ি খানি বলে আর বহুত দিন ধরে গোটা পিকনিকর ভাড়া না অ্যাডভান্স দক অ্যাডভান্স পিছত নিবি বাকিবর লগত কথা বতরা পাপ সকলরে সুবিধা অসুবিধা চাইহে পিকনিক তো হবো সবকে উদা হে প্রেমলতা ফোন করে আছো ফোন ধরা নাই এটাই নাই কেউ নাই দক হয় দিয়া পাজা বুঝছ তই মিছামিছি মোৰ মূৰটো গম নকৰিবি মোৰ টেনশ্যন এটাত মাথাটো গৰম হৈ আছে এডভান্সটো মই চুতীয়াৰ লগত আলোচনা কৰিম চুতীয়াকে দিম আৰু বাকীখিনি কথাও মই চুতীয়াৰ লগতে পাতিম দে হ'ব দিয়ক ছাৰ অ' ছাৰ কালি খানাটো কেনে হ'ল ভাল ভাল হৈছে হাজাৰ হওক শুকনা খানা আনল দিয়ক ন ছাৰ হে কি শুকনা অ' একদম পাগলা পানী খাব নাপালি খানা নজমে হে ছাৰ পিকনিক কিন্তু শুকনা হ'ব নৰে দিয়ক ছাৰ পিকনিক পুৰা গৰম হ'ব লাগিব এক মিনিটৰ ভিতৰত তই যদি ইয়াৰ পৰা নেযাও পিকনিক গৰম হয়নে নহয় মই নাজানো মই যে গৰম হ'ম চিয়'ৰ যা এতিয়া বাপ্পা ঐ কি একদিনা মানুহ ব্যৱহাৰ কৰা দেই হে ছাৰ আপুনি হেই নাপে দক এই কানতলীয়া চৰ খাবি যা দুকাপ চাহ বনাই আন হেই চক ছাৰ ইতিয়াহে গাড়ী লাইনত পৰি গেছি অ ৰ'ব ইতিয়া আনি আছো ৰ'ব তোমাক এটা কথা সোধো সোধক দাদা তুমি আজিকালি কিয় উদাস হৈ থাকা বয়স হ'ল না অলপ গহীন হৈছো ৰ'ব অলপ বেছি গহীন হৈছা নেকি শুনাই দক হিচাপৰ খিনিয়ে হৈছো মোকো শিকাই দিয়া না কি হে দাদা গহীন হোৱাৰ টেকনিক মোৰো বয়স বহুত হ'ল ময়ো গহীন হ'ব খোজো আপুনি এনাই গহীন তোমাৰ আধাও হ'ব পৰা নাই কি টেকনিক এপ্লাই কৰি তুমি ইমান গহীন হ'লা বাৰু কোৱা না প্লিজ মদাহী প্ৰেমিকৰ লগত ব্যৰ্থ প্ৰেমৰ পৰিণতিত সুনীতা গহীন হ'ল হক বৰলাকাই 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 ছোৱালী দেখিলে পছন্দ লাগি যায় পছন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই বৰলাকাই আমাৰ বৰলাকাই আগবঢ়ালে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট নিহার জেসমিন আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস বি ব্লান্স সেলুন সিক্রেট হেয়ার কালার ইউ আর শাইনিং আর নেরোলেক সুরক্ষা।